যে কোডমা গঞ্জেই বাদরা সারিকা থোলম কুড়কুটি এই যে পাঁচটি জায়গায় আন্ধ্র ভোট গণতি করেছি এবং পর দিন সেটি আসি ফলাফল আসিছি সমস্ত পাঁচটি এমপিটিসি ওয়াই এসর কংগ্রেস জিতি এবং গঞ্জেই পদর গাঁ কু আ বদলাই চাহি গ্রাফিক্স গ্রাফিক্স আকারে আপনার দেখা পি সনুরোধ করছি যে গঞ্জেই বাদরা করে করেদেছি গঞ্জ পদর গাঁ পঞ্চায়েত তাকু আন্ধ্র করেছি গঞ্জেই বাদরা। কোডমার যে কোডমা পঞ্চায়েত সেটি कोटियार फाटु सिनरी आ फगुणा सिनेरी दुईटी गाँक आन्ध्र नै सठीम सरपञ्च समिति सभ्य निर्वाचित गरिन्छ आन्ध्र र शासक दलपाई वर्तमान समाज तारा बाबु आपे बुझैदि समय सरिआस अन्तबाबु संक्षेप निर्वाचन मण्डली कथा नि मधान सभामुख किपरि भावना पा ପଶ୍ଚିମବଙ୍ଗାଳରୁ ପାଣି କେମିତି ଆସୁଛି ତମ ଅଞ୍ଚଳରେ କେମିତି ବୁଡ଼ି ଅଞ୍ଚଳ ହେଉଛି ସେ କଥା କେମିତି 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 ଦିଦି କେମିତି ଚାପିକି ରଖିଛି ସେ ତମ ଅଞ୍ଚଳକୁ ତମେ ଭଲ ଭାବେ ଜାଣିଛ ଏବଂ ମୁଁ କହିବାକୁ ଚାହେଁ କୋଟିଆ କଥା କହିବାକୁ ଚାହେଁ କୋଟିଆ ଅଞ୍ଚଳରେ ଯେପରି କୋଟିଆ ଅଞ୍ଚଳରେ ଯେପରି ଦାଦାଗିରି ଆରମ୍ଭ କରିଛି ଆନ୍ଧ୍ରା ଆରମ୍ଭ କରିଛି এইটা যদি মনুষ দেহৰ যদি মৰ্দ পু গোটেই হৈ থাকিব যদি মাটিপাই যদিও মাটি যদি কি ভাল পাওঁ সেই কেৱয় কৰি পাৰিব নাই আমি যাই সৰ্বদলীয় মিটিং যাইবৰ মুখ্যমন্ত্ৰী বি জানিম জিলা প্ৰশাসন জানিচে জানিচ কথা হ'ল কথা হ'ল ইলেকশ্যন কৰি দিলে প্ৰথমে তাৰপৰা আছিকি প্ৰথমে সেনে ভা দে আমাৰ দুই হাজাৰ দুই হাজাৰ পাঁচশ টকা লেখে বুঢ়াবুঢ়ী মানুহ কিছু লোক ভত্তা দেৰ তি গোটেই গোটেই ফাট্লা গোটেই ঝুড়ি মাটিৰ অংগনবাড়ী কেন্দ্ৰ কলে তুখ্যমন্ত্ৰীৰ ফটো দিলে

জিলা পাৰিদ সব ইলেচন কলে সেইটা আমাৰ ল'ৰা কিন্তু অনুৰোধ কৰিছিল মুখ্যমন্ত্ৰী আনব ৰাজ মন্ত্ৰী আছিল বৰ্তমান এতিয়া বৰ্ষ দীৰ্ঘ মোৰ জীৱনৰে আজি আজি বিধায়ক ভিতৰত প্ৰথম বিষ্ণুপদ চেটী জিলা ৰাজ্যৰ যি জে বৰিষ্ঠ অফিচৰ যায় সময় গণমাধ্যমৰ খবৰ প্ৰসাৰিত হ'ল তাৰাবু কহিলে মু ভাবি আচালি আপোনাৰ বাচস্পতি কথা পচাৰিব কাৰণ বাচস্পতি চাৰিলে যে বনাই সৰ্বাতে বিধানসভাৰ গৃহ কমিটি কোটিয়া যাব যি ৰাজ কথা হ'ল যে বৰ্তমান সুদ্ধ জানি পাৰ নহয় ସେଠି ପାଞ୍ଚ ପଞ୍ଚାୟତରେ ଯେଉଁଟାକୁ ନାଁ ବଦଳେଇକି ଗଞ୍ଜେଇ ପଦରକୁ ନାଁ ଗଞ୍ଜେଇ ବାଦ୍ରା ଆନ୍ଧ୍ର କରିସାରିଲାଣି ଆପଣ ଜାଣିପାରୁନାହାନ୍ତି ଇଏ ହେଉଛି ବିଡ଼ମ୍ବନା ସମୟ ସରିଛି ସମସ୍ତଙ୍କୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ପ୍ରଶ୍ନକାଳକୁ ସାରିବା କିନ୍ତୁ ତା ପୂର୍ବରୁ ଏତିକି କଥା କୁହାଯାଇପାରେ ଯେ ଆନ୍ଧ୍ର ଯେଉଁ ଦାଦାଗିରି କରୁଛି ଓଡ଼ିଶା ଘର ବୁଡ଼ି ପାଣି ଆଣ୍ଠି ହେବା ପରେ ମଧ୍ୟ ମନ୍ତ୍ରୀ ବେପରୁଆ ଭାବରେ କହୁଛନ୍ତି ମାମଲା କୋର୍ଟରେ ଅଛି ଆମେ କିଛି କରିପାରିବୁ ନାହିଁ ଓଡ଼ିଶା ମାଟି ସୁରକ୍ଷିତ ଅଛି ବୋଲି କହୁଛନ୍ତି କିନ୍ତୁ ଓଡ଼ିଶାର ଗଜପତି ସୀମା ଏବଂ କୋରାପୁଟ ସୀମାର ଅନେକ ଗାଁକୁ ଆନ୍ଧ୍ର ନିଜ ଦଖଲକୁ ନେଇ ସାରିଲାଣି